স্বাগতম জানাইছোঁ ফ্লেক্স প্লোৰেটিভ চেনেলটোলৈ আৰু আজি ডে নম্বৰ 91 আৰু আজি নতুন আৰ্মছ চেলেঞ্জৰ ডে নম্বৰ 1 চ' আজি কৰিম আৰ্মছৰ কেইটামান বেলেগ বেলেগ চাই চ' এই চিৰিজটোত মোক গোটেই আৰ্মছ চেলেঞ্জ দেখা হ'ব ওৱান মাৰৰ কাৰণে যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ লেটছ গেট ষ্টাৰ্টেড বাই বাই।